সকলোকে স্বাগতম জনাইছোঁ ঋতু শৰ্মা পপি অন্য এটা মিনি ব্লগলৈ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু এইফালে সেইদিনা হাততে ফ্লাক্স আৰু মিঠাই লৈ লৈছোঁ আৰু এইফালে মানুহজন আগে আগে গৈছে, মই পাছে পাছে গৈছোঁ। আমাৰ পথাৰলৈ মানে দাৱনীয়ে ধান দাই আছে, মাও আছে লগতে। আৰু চাহ অকণ দি থৈ আহিলোঁ। আহি পেলাই মাছ ধৰিলে দেউতাই, মাছৰ লগত ভাত বনালোঁ আৰু খাই বৈ আমি ঘৰলৈ বুলি ওলাই দিলোঁ। মানে আজি মই মাৰ ঘৰৰ পৰা মানুহজনৰ ঘৰলৈ যামগৈ। আহোঁতে সেয়া ৰাস্তাত লাগিছে ন। আৰু আহি সামগ্ৰী দোকানলৈ গ'লোঁ, মানে মানুহজনে কিবা কাম অকণমান আছিলে, সেইকাৰণে ৰ'বলগীয়া হৈ গ'ল। ৰঙালাও আলু খেতি কৰা হৈছিলে, তাত পানী দিবলগীয়া আছে। মাটিটো বহুত খৰাং মানে আমাৰ এইফালে। আৰু আজিলৈ আহিছোঁ, বাই বাই। ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। তইতো লৈ গৈছিলি নি চেনেলটো?